দুদনৈৰ নিকটৱৰ্তী ভাখৰাখুটিত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ৰাতিপুৱাৰ ভাগতে এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে ভাড়াতীয় হিচাপে আছিলে এগৰাকী মহিলা আৰু মোৰ সহযোগীয়ে ইয়াৰে যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাব ইতিমধ্যে দুদনৈ আৰক্ষীৰ যিসকল আৰক্ষীৰ লোক সেইসকল আহি উপস্থিত হৈছে দুছ পি গৰাকী আহি উপস্থিত হৈছে স্পেচিয়েল এটা গোট গোৱালপাৰা জিলাৰ স্পেচিয়েল এটা গোট আহি ইয়াতে উপস্থিত হৈছে আৰু গেলমু চেৰফা বুলি এগৰাকী মহিলা এই বাসগৃহটোতে এবছৰ ধৰি ভাৰাতীয় হিচাপে আছিলে নিজৰ সন্তানটিৰ লগত লৈ আছিলে আৰু বিবাহ বিচ্ছেদ হোৱাৰ পিছত এই মহিলাগৰাকীয়ে এইটো ভাড়াঘৰতে যোৱা দুহেজাৰ তেইছ বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ পৰা এইটো ঘৰতে ভাৰতীয় হিচাপে আছিলে আৰু আজি ৰাতিপুৱাৰ ভাগত মহিলাগৰাকীৰ মৃতদেহ এই ভাড়াঘৰটোতে উদ্ধাৰ কৰা হৈছে অতি চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আৰু যিহেতু ক'ব লাগিব ইয়াতে যি মৃতদেহ মৃতদেহৰ কেইবাটাও অংশত আঘাতৰ চিন থকা বুলি আমি খবৰ লাভ কৰিছোঁ তথ্য লাভ কৰিছোঁ যিহেতু আঘাতৰ চিন আছে এয়া এক হত্যাকাণ্ড হ'ব পাৰে বুলি আৰক্ষীয়ে যিসমূহ ক্লু সেয়া এৰিব বিচৰা নাই চাৰিওফালে সকলোবোৰ দিশ চালি জাৰি চাইছে সেইকাৰণে এনেধৰণে ইয়াৰে যি পৰিৱেশ মোৰ সহযোগী আপোনালোকক দেখুৱাব ইয়াৰে পৰিৱেশ আৰু এনেধৰণে গোৱালপাৰা জিলাৰ উচ্চপদস্থ আৰক্ষী বিষয়াকে ধৰি এটা বিশেষ গোট এই বিশেষ গোটটো আহি ইয়াতে উপস্থিত হোৱা আমি দেখিবলৈ পাইছোঁ আৰু তন্নতন্নকৈ যিটো বাসগৃহত যিটো ঘৰত যিটো কঁঠালিত যুৱ মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে সেই কোঠালিটো তন্নতন্নকৈ পৰীক্ষা কৰি থকা হৈছে কোনো ধৰণৰ ক্লু যাতে এৰি নাযায় আচলতে সকলোবোৰ চোৱা চিতা কৰি আছে আৰু সকলোবোৰ দৃশ্যাংশ আচলতে কেমেৰাত আৱদ্ধ কৰিছে প্ৰতিটো দিশে আচলতে তন্নতন্নকৈ তালাচী চলোৱা আমি দেখিবলৈ পাইছোঁ যিহেতু মহিলাগৰাকীৰ এগৰাকী যুৱকৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল বুলি আমি জানিব পাৰিছোঁ আৰু ৰাতিপুৱাৰ ভাগত সেইগৰাকী যুৱকে আহি পেলাই অচেতন অৱস্থাত হৈ থকা এই মহিলাগৰাকীক হস্পিটেললৈ লৈ যোৱা বুলি খবৰ আমি লাভ কৰিছোঁ আৰু তাৰপিছতে চিকিৎসকে মহিলাগৰাকীক মৃত বুলি ঘোষণা কৰিছে আৰু মহিলাগৰাকীৰ স্থায়ী যি ঘৰ সেয়া মেঘালয়ত বুলি খবৰ লাভ কৰিছোঁ গতিকে ইয়াৰ এক হত্যাকাণ্ড হ'ব পাৰে বুলি সন্দেহ প্ৰকাশ কৰা হৈছে যিহেতু মৃতদেহত কেইবাটাও আঘাত চিন দেখিবলৈ পোৱা গৈছিলে আৰু এইটো বাসগৃহতে প্ৰায় এবছৰ ধৰি ভাৰতীয় হিচাপে আছিলে এইগৰাকী মহিলা

কি বুলি কয় এতিয়া মম নে কি বনাইনেল ঘৰটো এনেত আছিলে ইয়াতে থাকে ভাৰতীয় মই এনে ঘূমাই থকা বুলি ভাবি আছিলোঁ তাৰমানে কম্বল তম্বল চব উৰি আছে না আচলতে এয়া আছিলে ঘৰৰ যি মালিক যিটো ঘৰ ভাড়াত দিছিলে এই মহিলাগৰাকীক আৰু মহিলাগৰাকী ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে মেঘালয়ৰ হয় আৰু প্ৰথম স্বামীৰ লগত বিবাহ বিচ্ছেদ হোৱাৰ পিছত নিজৰ সন্তানটিক লৈ ইয়াতে ভাড়াঘৰত আছিলে আৰু শেহতীয়াভাৱে ৰংজুলীৰ এগৰাকী যুৱকৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠিছিলে এই মৃত মহিলাগৰাকীৰ আৰু ঘৰৰ ভাড়া ত্যাগ য'ত ভাড়া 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 আছিলে কাৰণ কি পৰিচয় দিছিলে নিজৰ হাজবেণ্ড স্বামী বুলি প্ৰেমিককে নিজৰ স্বামী বুলি পৰিচয় দি ইয়াতে ভাৰতীয় হিচাপে আছিলে আৰু সেইগৰাকী যুৱক যিগৰাকী যুৱকক স্বামী হিচাপে ইয়াতে পৰিচয় কৰি দিছিলে সেই যুৱকগৰাকীয়ে ৰাতিপুৱা ইয়াতে উপস্থিত হৈছিলে মালিকে যিহেতু ফোন কৰিছিলে যে অচেতন অৱস্থাত পৰি আছে বুলি কৈছিলে আৰু সেই যুৱকগৰাকীয়ে মহিলাগৰাকীক হস্পিটেললৈ লৈ গৈছিলে আৰু হস্পিটেলত লৈ যোৱাৰ পিছতে চিকিৎসকে ইতিমধ্যে মৃত বুলি ঘোষণা কৰিছে আৰক্ষীয়ে তন্নতন্নকৈ প্ৰতিটো দিশ চোৱা চিতা কৰিছে কাৰণ এয়া এক হত্যাকাণ্ড সংঘটিত হ'ব পাৰে কোনোবাই হত্যা কৰিব পাৰে এনেকুৱা ধৰণৰ সন্দেহ নিশ্চয়কৈ আছে গতিকে তাৰ কাৰণে কোনো এটা দিশে আচলতে এৰি যাব বিচৰা নাই আৰক্ষীয়ে সেইকাৰণে গোৱালপাৰাৰ পৰা এটা বিশেষ গোট ফৰেনছিকৰ যিবোৰ দিশ আচলতে সেইবোৰ চাবৰ কাৰণে ইয়াতে আহি উপস্থিত হৈছে দুদনৈয়ে আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া গৰাকী ইয়াতে আছে ডি এছ পি গৰাকী ইয়াতে আছে কেইবাগৰাকী আৰক্ষী উচ্চপদস্থ বিষয়া আহি এই স্থানত উপস্থিত হৈছে বাখেৰেখুঁটি এই স্থানত আৰু গোটেই বিষয়টোক আচলতে তন্নতন্নকৈ পৰীক্ষা নিৰীক্ষা কৰি থকা হৈছে মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিব মৃতদেহটো আৰু ইতিমধ্যে উল্লেখ কৰিছোঁ যে আমাৰ হাতত যি তথ্য আহি পৰিছে এই তথ্য অনুসৰি মহিলাগৰাকী মৃত মহিলাগৰাকীৰ দেশত আঘাতৰ চিন স্পষ্ট হৈ পৰিছে আনকি আমিও যেতিয়া মৃতদেহটো প্ৰত্যক্ষ কৰিছিলোঁ তেতিয়া আমি শ হাতত তেজৰে লুতুৰি পুতুৰি হৈ থকা হাতখন আমি দেখিবলৈ পাইছিলোঁ

এই গাড়ীতে লৈ যাব